ৰঞ্জিতাস ভিডিঅ'জ মোৰ মৰমৰ দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী আজি তোমালোকৰ ভিডিঅ' হ'ব তোমালোকৰ আপোন পাঠ অসমীয়াৰ পৰা পাঠ চৈধ্য সাহসী পখী পাঠৰ আজি আমি ক্ৰিয়াকলাপত দিয়া আটাইবোৰ প্ৰশ্নৰ উত্তৰ আমি আলোচনা কৰিম চেনেলত নতুনকৈ আহিছে যদি চেনেল ছাবস্ক্ৰাইব কৰি থৈ দিব নতুন নতুন ভিডিঅ' নটিফিকেশ্যন পোন প্ৰথমতে পাব ছাবস্ক্ৰাইব কৰা সবকে মোৰ ফালৰ পৰা ধন্যবাদ মৰমৰ ছাত্ৰ ছাত্ৰী ক্ৰিয়াকলাপত কি দিয়া হৈছে আমি আলোচনা কৰিম চোৱা ক্ৰিয়াকলাপত দিয়া হৈছে অৰ্থৰ সৈতে চিনাকি হওঁ অহা শব্দৰ অৰ্থ ধুনীয়াকে দিয়া হৈছে তোমালোকে ইয়াৰে পৰা মুখস্থ কৰি থৈ দিবা এতিয়া আমি আলোচনা কৰিম তিনি নঙত দিয়া হৈছে তলত দিয়া যুক্তাক্ষৰ কেইটিৰে তিনিটাকৈ শব্দ লিখা আমাক ইয়াত তিনিটাকৈ শব্দ লিখিবলৈ দিয়া হৈছে যুক্তাক্ষৰ দিয়া হৈছে ঠিক আছে কষ্ট নষ্ট ৰাষ্ট্ৰ স্থান মুখস্থ উপস্থিত স্বচ্ছ স্বাধীন স্বৰ বৃদ্ধ বুদ্ধ শুদ্ধ তোমালোকেও লিখি লবা কিতাপত লিখিলে কাঠ পেঞ্চিল ব্যৱহাৰ কৰিবা চাৰি নঙত চোৱা প্ৰথমে কোৱা তাৰ পাছত লিখা প্ৰশ্নত চোৱা কণত কি দিয়া হৈছে পখীহঁতৰ গাওঁখন কোনখন নৈৰ পাৰত উত্তৰত লিখিবা পখীহঁতৰ গাওঁখন দিচাং নৈৰ পাৰত প্ৰশ্নত দিয়া হৈছে মাকে পখীহঁতক কি বুলি হুমকি দিছিল উত্তৰত লিখিবা মাকে পখীহঁতক পানীৰ লগত আৰু কিমান খেলা অসুখ হলেহে মজাটো পাবা বুলি হুমকি দিছিল গণ প্ৰশ্ন চোৱা পখীৰ ভায়েকৰ নাম কি আছিল উত্তৰত লিখিবা পখীৰ ভায়েকৰ নাম নিতুল আছিল মৰমৰ ছাত্ৰ ছাত্ৰী নতুন পাঠ্যপুথিত তোমালোকৰ পাঠত গ নং প্ৰশ্ন দিয়া হৈছে বেলেগ প্ৰশ্ন দিয়া হৈছে যিহেতু মোৰ লগত আগৰ বছৰৰ কিতাপ আছিলে গড় প্ৰশ্নৰ উত্তৰ মই তোমালোকক দিলো নতুন পাঠ্যপুথিত চৈধ্য নং পাঠত গ নং প্ৰশ্ন কি আছে মই তোমালোকক এবাৰ দেখাম লগতে উত্তৰো আলোচনা কৰিম তোমালোকৰ নতুন পাঠ্যপুথি হয় যদি চৈধ্য নং পাঠত প্ৰশ্ন আছে গ নং পান আহিলে পখীহঁতৰ গাঁওখনৰ অৱস্থা কেনেকুৱা হয় উত্তৰত লিখিবা বান আহিলে পকীহঁতৰ গাঁওখনৰ অৱস্থা চৌদিশে কেৱল পানী পানীৰে উপচি পৰে গাঁৱৰ সকলো মানুহকে বিপদত পেলায় খেতি বাতি মাৰে ঘৰৰ গৰু ছাগলী হাঁহ কুকুৰা ঘৰৰ বস্তু বাহিনী সকলো বানে উটুৱাই নিয়ে ঠিক আছে এতিয়া আমি কিঘনং প্ৰশ্নত চোৱা বাৰনি পানীৰ সোঁতত কোন উটি গৈছিল এইটো হ'ল পুৰণা পাঠ্যপুথিৰ প্ৰশ্ন ঠিক আছে উত্তৰত লিখিবা বাৰনী পানীৰ সোঁতত দীপকৰ ভায়েক ৰূপক উটি গৈছিল নতুন পাঠ্যপুথিত তোমালোকৰ ঘনং প্রশ্ন দিয়া হৈছে আকৌ দীপকহঁতৰ পদূলিমুখত কিয় চিঞৰ বাখৰ লাগিছিল উত্তৰত লিখিবা দীপকৰ ভায়েক ৰূপক বাৰনী পানীৰ সোঁতত উটি গৈছিল কাৰণে দীপকহঁতৰ পদূলিমুখত চিঞৰ বাখৰ লাগিছিল পক্ষীয়ে ৰূপক কিহৰ সহায়ত উদ্ধাৰ কৰিছিল আৰু তোমালোকক নতুন পাঠ্যপুথিত প্ৰশ্ন দিয়া হৈছে নতুন পাঠ্যপুথিৰ প্ৰশ্ন হল পক্ষীয়ে ৰূপকক কেনেকৈ উদ্ধাৰ কৰিছিল উত্তৰত লিখিবা পক্ষীয়ে কলডালত টানকৈ সাৱটি ধৰি তাই নিজকে পানীৰ সূতত উটুৱাই দিছিল পানীৰ সূতে তাইক ৰূপকৰ ওচৰ পোৱালে গৈ পক্ষীয়ে ৰূপকৰ হাত এখনত থাপ মাৰি ধৰিলে ৰূপকেও পক্ষীয়ে ধৰি থকা কলডালত কেনেবাকৈ ধৰিলে দুয়ো আৰু উটি নাযায় এনেদৰে পক্ষীয়ে ৰূপকক উদ্ধাৰ কৰিছিল আৰু তোমালোকক প্ৰশ্ন দিয়া হৈছিলে এইটো প্ৰশ্ন চোৱা পক্ষীয়ে ৰূপকক কিহৰ সহায়ত উদ্ধাৰ কৰিছিল উত্তৰত লিখিব পাৰিবা কলজোপা এডালেৰে পক্ষীয়ে ৰূপকক উদ্ধাৰ কৰিছিল অথবা কলজোপা এডালৰ সহায়ত পক্ষীয়ে ৰূপকক উদ্ধাৰ কৰিছিল ঠিক আছে প্ৰথম চ প্ৰশ্ন চোৱা কেনেকৈ থাকিব লগা হ'লে নিতুলৰ ভাল নালাগে উত্তৰত লিখিবা ওখ ওখ চাং সাজি ঘৰৰ ভিতৰতে সোমাই থকাটো নিতুলৰ ভাল নালাগে তোমালোকেও লিখি লবা মৰমৰ ছাত্ৰ ছাত্ৰী যোৱা বছৰৰ কিতাপৰ প্ৰশ্ন লগতে এই বছৰৰ কিতাপৰ প্ৰশ্নৰ উত্তৰ কৰিছো তোমালোকে দুটা কিতাপৰে প্ৰশ্ন উত্তৰ পঢ়িবা কিয়নো অতিৰিক্ত প্ৰশ্ন হিচাপে আহিবও পাৰে এতিয়া আমি আলোচনা কৰিম পাঁচ নং দিয়া হৈছে ক অংশৰ লগত খ অংশ মিলোৱা শিক্ষক শিক্ষয়িত্ৰী মা দেউতা ছাত্ৰ ছাত্ৰী ভাই ভনী বাইদেউ ভিনিহি লৰা ছোৱালী বন্ধু বান্ধৱী ৰজা ৰাণী বিপৰীত লিংগ বুজোৱা শব্দ দিয়া হৈছে আমাক ঠিক আছে তোমালোকে ধুনীয়াকে মিলাই লবা আৰু কিতাপত মিলালে কাঠ পেঞ্চিল ব্যৱহাৰ কৰিবা এতিয়া চাওঁ ছয় নঙত চোৱা খালী ঠাই পূৰ কৰা বাকচত আমাক ইয়াত শব্দ দিয়া হৈছে আমি ইয়াৰে পৰা লৈ খালী ঠাই পূৰ কৰিম আমাক এটা উদাহৰণ দিয়া হৈছে ক জ্বৰ জ্বৰকৈ বৰষুণ পৰিছে খ বক বককৈ পানী উতলিছে নতুন কিতাপত এনেকে হাইফেন ব্যৱহাৰ কৰা হৈছে পুৰণাত ইয়াত হাইফেন ব্যৱহাৰ কৰা নাই ঠিক আছে গ ঠক ঠককৈ মানুহজন কঁপিছে ঠিক আছে ইয়াত এনেকে ঠক ঠক লিখা হৈছে নতুন কিতাপত ঠক ঠক লিখা আছে হাইফেন ব্যৱহাৰ কৰা হৈছে ঠিক আছে ঘ কুলু কুলুকৈ নৈখন বৈ গৈছে উংঘ ভোক ভোককৈ কুকুৰটোৱে ভুকিছে তোমালোকেও নিজৰ কিতাপত মিলাই বানন চাই মিলাই লিখি ল'বা ঠিক আছে এতিয়া আমি আলোচনা কৰিম গড দিয়া হৈছে উদাহৰণত দেখুওৱাৰ দৰে খালী ঠাই পূৰ কৰা আমাক ইয়াত উদাহৰণত দিয়া হৈছে আমি কেনেকৈ খালী ঠাই পূৰ কৰিম এবাৰ আলোচনা কৰিম ক কল ইয়াত দুটা আখৰ আছে হয়নে কমলা তিনিটা ইয়াত আছে চাৰিটা কলগছ ইয়াত আছে কল পটুৱা পাঁচটা ঠিক আছে আমি এনেদৰেই ঠিক উদাহৰণ চাই আমিও কৰিম ঠিক আছে গ গছ দুটা আছে চোৱা গছ গৰম গৰখীয়া গহনা লয় প পৰ পৰম পৰামৰ্শ পাৰিশ্ৰমিক ন নদী নহয় নুমলীয়া নয়নতৰা ঠিক আছে তোমালোকেও লিখি ল'বা এতিয়া সাত নঙত চোৱা কি দিয়া হৈছে সাত নঙত আমাক দিয়া হৈছে ছবিখন চোৱা আৰু ভাবা ছবিখন চোৱাচোন তোমালোকে কি ভাবিছা আৰু ছবি চাই কিবা সাধু ভাবি পাইছা যদি কোৱা কি সাধু ভাবি পাইছা তোমালোকে চোৱা মেকুৰী আছে দুয়ো পিনে হয়নে বান্ধৰ আছে ইয়াত জুখি আছে কি জুখি আছে জানানে মেকুৰী দুটাই ৰুটি এটা চুৰি কৰি আনিলে আনি কিনে দুটাই কাজিয়া কৰিলে মই বেছি খাম তুমি বেছি খাবা এনেকৈ কাজিয়া কৰিলে কাজিয়া কৰোঁতে সমান সমানকৈতে খাব লাগিল হয়নে ঠিক কি হ'ল তেতিয়াতে বান্দৰ আহি পালে বান্দৰে কি ক'লে মই জুখি দিম তোমালোকক মনে মনে থাকা এইয়া চোৱা মই জুখি দিম তোমালোকক সমান সমান ভগাই দিম তোমালোকে সমান সমানকৈ পাবা আৰু খাবা হাল্লা নকৰিবা মনে মনে থাকা বুলি ক'লে তেতিয়া বান্দৰে জুখিবলৈ বহিলে বহোতে কি কৰিলে ৰুটি চোৱা দুয়োপিনে ৰুটি জুখিবলৈ বহুতে কি কৰিছে বান্দৰে সমান সমান হ'বই নিদিয়ে তাৰে পৰা বান্দৰে খাই লয় কেনেকৈ সমান হ'ব এনেকৈ খাই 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 বান্দৰে নিজে ৰুটি খাই শেষ কৰি দিলে ঠিক আছে মই তোমালোকক মই যি বুজিছোঁ মই তোমালোকক ঠিক সেই সাধুয়ে ক'লোঁ তোমালোকে কি বুজিছা তোমালোকে নিজৰ ফালৰ পৰাও ক'ব পাৰিবা তোমালোকে কি বুজিলা ছবি চাই তোমালোকে নিজৰ মতেও ক'ব পাৰিবা ঠিক আছে মই মোৰ মতে তোমালোকক সাধু ভাবি কিনে শুনালোঁ যে কিয়নো মই সৰুতে শুনিছিলোঁ কাৰণে তোমালোককো শুনালোঁ ঠিক আছে আশা ৰাখিছোঁ তোমালোকে আজিৰ ভিডিঅ' বুজি পাইছা বুলি নতুনকৈ আহিছা যদি চেনেল ছাবস্ক্ৰাইব কৰি থৈ দিবা নতুন নতুন ভিডিঅ' ন'টিফিকেশ্যন পোনপ্ৰমতে পাবা তোমালোকৰ বহুতো পাঠৰ প্ৰশ্ন উত্তৰ ভিডিঅ' মোৰ চেনেলত আছে চোৱা নাই যদি চাই ল'ব আজিৰ কাৰণে ধন্যবাদ আকৌ লগ পাম আমি নতুন ভিডিঅ'ত